এটেনশন জনতা, কীর্তি কমল বরাক মনত আছেনে? আপোনালোকৰ বাৰু মনত আছেনে প্ৰতিজন আবেগিক অসমীয়াই নায়ক বনোৱা আৰক্ষী বিষয়া আনন্দ মিশ্ৰৰ খলনায়ক হোৱাৰ কাহিনী? তেতিয়াও এজনী মাতৃৰ কান্দোনৰ ৰোল বৈছিল। নগাঁৱৰ এজন অসমীয়া নিৰ্দোষী যুৱকক এনকাউণ্টাৰ কৰি ঘূণীয়া কৰাৰ দৰে কাণ্ডত জোকাৰি উঠিছিল অসমবাসী। অপৰাধ দমনৰ নামত চমক সৃষ্টিৰ অঘোষিত প্ৰতিযোগিতাত নামিছিল এগৰাকী আই পি এছ বিষয়া আনন্দ মিশ্ৰা। এতিয়া আহিছো জোনমণি ৰাভাৰ প্ৰসংগ। লীনা দলে ৰুণা নেওগ, তাৰ মাজত নকল সোণ বেপাৰী আৰু নালিয়া উৰ্ফে প্ৰণৱ দাস চৰ্চাত থাকোঁতেই এণ্ট্ৰি আই পি এছ বিষয়া আনন্দ মিশ্ৰাৰ। জোনমণি ৰাভাৰ মৃত্যুতকৈ যেন সামাজিক মাধ্যমত চৰ্চা এতিয়া ছুপাৰ কপ সিংঘম নামেৰে বিভূষিত আনন্দ মিশ্ৰা। এনেদৰে এদিন জোনমণি ৰাভাক লেডি সিংঘম বুলি কৈছিল, কিন্তু সাহসী আৰক্ষী বিষয়া জোনমণি গ'লগৈ। কিন্তু এতিয়া ৰৌ বৰালি জালত পৰেনে নকল সোণ ব্যৱসায়ী, তাতোকৈ ডাঙৰ কথা জোনমণিৰ মৃত্যুৰ আচল ৰহস্য ফাটিল হোৱা। আনন্দ মিশ্ৰাৰ ভয়ত নকল সোণ নকল টকা ব্যৱসায়ীয়ে আত্মসমৰ্পণ কৰিছে, ভাল কথা। কিন্তু কিমান তৎপৰতাৰে সত্যৰ উদঘাটন হ'ব সেয়াই হ'ব লক্ষণীয় নে সকলো আই পি এছ আনন্দ মিশ্ৰাৰ চমকতেই তল পৰি ৰ'ব জোনমণিৰ মৃত্যুৰ ৰহস্য। নিউজ ডেস্ক ৰিপৰ্ট, আৰ আৰ নিউজ।